Hello everyone. এই ভিডিওটো আজি আমি শিকিম বয়স কেনেকৈ নিৰ্ণয় কৰা হয়। আমিতো মোবাইল এপ ব্যৱহাৰ কৰি অতি সহজতে আমাৰ নিজৰ বয়স উলিয়াব পাৰোঁ, কিন্তু আমি ম্যানুয়ালি কেনেকৈ কৰিম আজি শিকো হা। এতিয়া চোৱা, বছৰ উলিয়াবৰ কাৰণে আমি আমাৰ দিন, মাহ আৰু বছৰ আমি এটো ফৰ্মেটত পাতিব লাগিব। প্ৰথমে আমি কারেন্ট ডেট, এইখিনিত আমি কি পাতিম, কারেন্ট ডেট মানে আজিৰ তাৰিখ কিমান, আজি হেতু পাতিব লাগিব। তাৰ পিছত নেক্সটত পাতিব লাগিব আমাৰ ডেট অফ বাৰ্থ, জন্মদিনটো কিমান, আমি তলত কি পাতিম, ডেট অফ বাৰ্থ পাতিব লাগিব। ক্লিয়াৰ কথাটো? এটো ফৰ্মেটত পাতি আমি কি কৰিব লাগিব, ইয়াক বিয়োগ কৰিব লাগিব। গতিকে আমি কৰি চাওঁ হা। আমি প্ৰথমে এই ফালৰ পৰা প্ৰথমে দিনৰ ফালৰ পৰা স্টাৰ্ট কৰিব লাগিব। আমাৰ এতিয়া ওপৰত আছে 15, তলত আছে 12। আমি যদি ইয়াক মাইনাস কৰো তেতিয়ালে 5 পৰা 2 গুচি গ'ল, থাকিলে 3 আৰু এফালে থাকিলে আমাৰ 0। ওকে, নেক্সট আমি এতিয়া মাহলৈ আহিম। এইখিনিত আমি কি কৰিব লাগিব, ইয়াৰ পৰা ধাৰ ল'ব লাগিব। 11 হ'ল, 11 6 গ'ল, থাকিল 5 আৰু এফালে হৈ গ'ল 0। তাৰ পিছত আমি এটো মাইনাস কৰিলে 3 3 গ'ল, থাকিল 0 আৰু 2 আমি ইয়াৰ পৰা ধাৰ ল'ব লাগিব। গতিকে এটো 12 হ'ল, 3 আৰু এইকিটা আমাৰ 0 0 হৈ গ'ল। গতিকে 0 0 এফালে পটাৰ প্ৰয়োজন নাই। তেতিয়াহ'লে আমি কিমান পালো, 30 বছৰ। বছৰ কিমান হ'ল, 30 বছৰ। এটো হ'ল মাহ আৰু এটো হ'ল আমাৰ দিন। গতিকে আমাৰ আনসাৰ মান কি হ'ল, 30 বছৰ 5 মাহ 3 দিন। ওকে, বাৰু ঠিক আছে। এটোতো একদম সিম্পল আছিল, এটো সকলোৱে কৰিব পৰা এটা আমাৰ ডেট অফ বাৰ্থ আৰু কারেন্ট ডেট। কিন্তু ইয়াকে আমি অকমান জটিল কৰি চাওঁচোন আহা। এতিয়া আমি এনেকুৱা এটা কারেন্ট ডেট আৰু ডেট অফ বাৰ্থ লৈছো যেটো প্ৰথমতকে অকনমান জটিল। আমি পটাৰ সিস্টেম একেটাই। এইখিনি আমি কারেন্ট ডেট পাতিব লাগিব। কারেন্ট ডেট মানে আজিৰ তাৰিখ। তাৰ পিছত এই লাইনত পাতিব লাগিব ডেট অফ বাৰ্থ, DOB। এতিয়া আমি কি কৰিব লাগিব, প্ৰথমে কৰা নিচিনাকে আমি দিনৰ ফালৰ পৰা আমি মাইনাস কৰিবলৈ চাব লাগিব। কিন্তু মন কৰিবলগীয়া কথাটো হ'ল কি, যে 15ৰ পৰা 26 বিয়োগ কৰিব নোৱাৰি, কাৰণ ওপৰৰ সংখ্যাটো হ'ল সৰু, তলৰ সংখ্যাটো ডাঙৰ। গতিকে আমি কি কৰিব লাগিব, আমি এই মাহৰ পৰা, ইয়াৰ পৰা আমি কি কৰিব লাগিব, ধাৰ ল'ব লাগিব। বুজি পাইছে না? কাৰণ আমি ধাৰ কৰা অংক সবেই কৰিছো। কিন্তু এইখিনি এটা কথা হ'ল কি, যেতিয়া আমি ধাৰ ল'ম তেতিয়া আমি কি কৰিব লাগিব, এই মাহৰ পৰা আমি সম্পূৰ্ণ এটা মাহ ধাৰ ল'ব লাগিব। আমি এক ধাৰ ল'ব নোৱাৰো। এতিয়া কথা হ'ল কি, এই 11টো কোন মাহ, আমি যদি চাওঁ 11টো হৈছে আমাৰ নৱেম্বৰ মাহ। এতিয়া নৱেম্বৰ মাহত কিমান দিন থাকে, নৱেম্বৰ মাহত আমাৰ 30 ডেজ থাকে। আমি কি কৰিব লাগিব, এই সম্পূৰ্ণ 30 ডেজ, এই 30 ডেজটো আমি কি কৰিব লাগিব, ধাৰ ল'ব লাগিব। গতিকে আমি যদি এই নৱেম্বৰৰ পৰা আমি এক মাহ ধাৰলৈ লওঁ, তেতিয়াহ'লে কিমান হ'ব, 30 ডেজ আমি কি কৰিব লাগিব, ধাৰ হিচাপে ল'ব লাগিব। গতিকে আমি কি কৰিব লাগিব, এইখিনিত এই 15ৰ লগত আমি কি কৰিব লাগিব, 30 ডেজটো প্লাস কৰিব লাগিব, মানে 30 + 15। তেতিয়াহ'লে আমাৰ টোটেল কিমান হ'ল, 45 ডেজ হ'ল। ওকে, কথাটো ক্লিয়াৰ হৈছে নে? 30টো ক'ৰ পৰা আনিলো, আমি ইয়াৰ পৰা এই মাহৰ পৰা আমি নৱেম্বৰ মাহ, যেহেতু 11 মানে নৱেম্বৰ মাহ, আমি নৱেম্বৰত আমি জানো 30 ডেজ থাকে। গতিকে আমি 30 কি কৰিলো, ধাৰ ললো, মানে 30টা দিন ধাৰলৈ আনিলো। আৰু অলৰেডি 15 আছিলে, আমি 15ৰ লগত কি কৰিলো, দুটা প্লাস কৰি 45 পালো। ওকে, ক্লিয়াৰ? ঠিক আছে। এতিয়া আমি প্ৰথমে এটো সলভ কৰি লম। এতিয়া আমি কি কৰিব লাগিব, 5ৰ পৰা যেহেতু 6 বিয়োগ কৰিব নোৱাৰি, গতিকে আমি ধাৰ ললো, 15 হ'ল, 9 6 15। তাৰ পিছত আমাৰ এফালে 3 থাকিলে, 3ৰ পৰা 2 থাকি গুচি আহিলে, থাকিব 1। ওকে, আমাৰ দিনটো সলভ হ'ল। এতিয়া আমি মাহটো সলভ কৰিব লাগিব। এতিয়া কথা হ'ল কি, আমিতো ইয়াৰ পৰা এটা মাহ ধাৰ দি দিলো, গতিকে 11টা মাহ আছিলে, গতিকে কমি যাব, কিমানটা মাহ হ'ব, 10টা মাহ হ'ব। কথাটো প্ৰথমে অলপ ধ্যান দিব লাগিব। ঠিক আছে, 10টা মাহ হ'ল। কিন্তু 10টা মাহৰ পৰা 12টা মাহ বিয়োগ কৰিব নোৱাৰি, কিয়নো 10টো সৰু। গতিকে আমি কি কৰিব লাগিব, এই বছৰৰ পৰা আমি এটা বছৰ কি কৰিব লাগিব, ধাৰ ল'ব লাগিব। বুজি পাইছানে কথাটো? এটা বছৰ ধাৰ ল'ব লাগিব, আৰু এটা বছৰত কিমান মাহ থাকে, 12 মাহ। সেই কথাটো আমি সকলোৱে জানো। গতিকে আমি ধাৰ হিচাপত এইখিনি কি পাম, 12টা মাহ আমি ধাৰলৈ আনিব লাগিব। গতিকে প্ৰথমে আছিল 10 মাহ, তাৰ লগত যদি আমি 12 যোগ কৰিলো, তেতিয়াহ'লে আমাৰ টোটেল হৈ গ'ল 22 মাহ। এতিয়া আমি কি কৰিব পৰা হৈ গলো, আমি বিয়োগ কৰিব পৰা হৈ গলো। গতিকে 22ৰ পৰা 12 বিয়োগ কৰিব লাগে, 2 গ'ল, থাকিল 0। তাৰ পিছত এইফালে থাকিল তোমাৰ 2ৰ পৰা যদি আমি 1 বিয়োগ কৰি দিও, থাকিব 10।
ঠিক আছে কথাটো বুজি পাইছা নিশ্চয় এতিয়া আমি বছৰটো চাব লাগিব যেহেতু আমি অথনি কি কৰিলো যে এই 2023 ৰ পৰা আমি এটা বছৰ ধাৰে দি দিলো অৰ্থাৎ আমাৰ ইয়াত এটা বছৰ কমি গল 2023 আছিলে এতিয়া আমাৰ এখিনি কি খাইব 2000 আমি 22 বুলি ধৰিব লাগিব কাৰণ অলৰেডি আমি ইয়াৰ পৰা এটা বছৰ উলিয়াই ইয়াত দি দিলো তেতিয়া হলে আমি এতিয়া কি কৰিলো ইয়াত 2022 আছে 2022 ৰ পৰা আমি 2009 টো বিক কৰিব লাগিব আমি পটাপট বিক কৰি দিও ইয়াৰ পৰা আমি ধাৰ ললো 12 হল 3 থাকিলে আৰু এইটো আমাৰ কি হ'ব 1 হৈ যাব আৰু বাকিখিনি আমাৰ 00 হৈ যাব গতিকে আমি এফালে নাপাতো কথাটো বুজি পাইছা নে তেতিয়া হলে আমাৰ আমি কিমান পালো আনসাৰ হিচাপত 13 years 10 month আৰু 19 days গতিকে এই ফৰ্মুলাটো ইউজ কৰি আমি অতি সহজতে যিকোনো ডেট অফ বাৰ্থ আমি ব্যৱহাৰ কৰি তাৰ বয়স উলিয়াব পাৰিম